আজি মই কম আপুনি যদি ফেসবুক বা ইউটিউবত ভিডিও বনায় আপোনাৰ ভিডিওত ভিউজ নাহে আপুনি মনটো ভাগি যায় আপুনি কাম কৰিবলৈ মন নাযায় আজি এটা এনেকুৱা ধৰণৰ ভাল খবৰ দিম আপোনাৰ মন যাব আপোনাৰ ভিডিওত ভিউজ আহিব আপোনাৰ ফেসবুকৰ ভিডিওটো ভিউজ আহিব আৰু ইউটিউবৰ ভিডিওটো ভিউজ আহিব এনেকুৱা ধৰণৰ ভাল খবৰ এটা দিবলৈ মই আপোনালোকৰ ওচৰলৈ আজি আহিছোঁ কিন্তু এই ভাল খবৰটোৰ লগে লগে বেয়া খবৰ এটাও আছে এই ভাল খবৰটোৰে বেয়া এটা ছাইড আছে এই বেয়া ছাইডটো মই আজি ক'ম এতিয়া এই প্ৰসংগৰ লগতে সংগতি ৰাখি মই এটা বিষয় আপোনালোকৰ ওচৰত টানি আনিম আজি হৈছে কি ভাৰতবৰ্ষৰ কথা বাদ দিছোঁ আমাৰ অসমৰ কথাই কৈছোঁ অসমত নিবনুৱাৰ সংখ্যা ইমানেই বেছি বাঢ়ি গ'ল কাৰণ ময়ো এজন নিবনুৱা আৰু মোৰ লগত বহুত নিবনুৱা আছে এনেকুৱা ধৰণৰ চাকৰি বাকৰি নাইকিয়া কৰি এতিয়া হৈছে কি এই নিবনুৱাসকলে আমি কৰিছোঁ কি ব্যৱসায় বাণিজ্য কৰিছোঁ হয়তো বহুতে আজি ছ'চিয়েল মিডিয়াত নিজকে এক্টিভ কৰি পেলাইছে কিবা এটা টকা আৰ্ণ কৰাৰ আশাত এনেকুৱা ধৰণে গোটেই নিবনুৱা সমস্যাখিনি সমাধান কৰিবলৈ প্ৰত্যেকেই নিজে নিজে কষ্ট কৰি আছে বিভিন্ন ব্যৱসায় বাণিজ্যৰ জৰিয়তে কিন্তু অসম চৰকাৰে কি কৰিছে চৰকাৰৰ বিৰুদ্ধে বেছিকৈ মাত মাতিবলৈ ভয় লাগে দেই কেনেবাকৈ এই ভিডিঅ'টো চাই আমাৰ বিৰুদ্ধে মাত মাতিছে বুলি কৈ কাইলৈ আকৌ জেলতেই দি দিব ঠিক নাই চি বি আই পঠাই দিব ঘৰত সোমাবলৈ কিবাকিবি এনেকুৱা ধৰণৰ ঢেৰ কথা বাৰু যেই নহওক কিন্তু হৈছে কি কিছুমান ডিপাৰ্টমেণ্ট আছে আজি যেনেকৈ শিক্ষা ডিপাৰ্টমেণ্টত যেনেকৈ শিক্ষকসকলক নিযুক্তি দিছে বা মেডিকেল ডিপাৰ্টমেণ্টত তাৰ কৰ্মচাৰীসকলক নিযুক্তি দিছে মই এনেই উদাহৰণ হিচাপে দিছোঁ এনেকুৱা ধৰণৰ ঢেৰ ডিপাৰ্টমেণ্ট আছে যিবোৰ ডিপাৰ্টমেণ্টত এপইণ্টমেণ্ট কমকৈ হ'লেও দিছে কম সংখ্যক হ'লেও কিন্তু এই ডিপাৰ্টমেণ্টবোৰৰ পৰা কি প্ৰডাকশ্যন হয় শিক্ষা বহুত প্ৰয়োজনীয় শিক্ষা লাগিবই দেশ এখনৰ অৰ্থনীতি সবল কৰিবলৈ বা দেশখন মানে ভালে ৰাখিবলৈ সুস্থ চিন্তা কৰিবৰ কাৰণে শিক্ষা বহুত প্ৰয়োজন শিক্ষা যেনেকৈ প্ৰয়োজন তাৰ লগে লগে স্বাস্থ্য বিজ্ঞানো বহুত উন্নত হোৱাটো প্ৰয়োজন তাতো এমপ্লয়ী লাগিব কাম কৰিবৰ কাৰণে এইটো নুই কৰিব নোৱাৰি কিন্তু মই ক'বলৈ বিচাৰিছোঁ অসম চৰকাৰে এনেকুৱা ধৰণৰ কামখিনি কিয় নকৰে যিখিনি কামৰ দ্বাৰা প্ৰডাকশ্যন হয় এডোখৰ পথাৰত যদি আমি এটা খেতি কৰোঁ তাৰ পৰা কি হয় এটা হেৰি সৃষ্টি হয় প্ৰডাকশ্যন ফল সৃষ্টি হয় আৰু সেই ফলটো আমাৰ বিক্ৰী হয় প্ৰডাকশ্যন হয় দেশখনৰ অৰ্থনীতি ভাল হ'বলৈ হ'লে টকাৰ আকাৰে প্ৰডাকশ্যন হ'ব লাগিব টকা আহিব লাগিব দেশখনলৈ কিন্তু তেনেকুৱা ধৰণৰ প্ৰডাকশ্যন আমাৰ অসমত বহুত কম যিকেইটা চৰকাৰী কিছুমান প্ৰতিষ্ঠান আছিলে সেই প্ৰতিষ্ঠানসমূহ লাহে লাহে বন্ধ হৈ গ'ল কিয় বন্ধ হ'ল দুৰ্নীতিৰ গৰাহত পৰি যেনেকৈ চেনি মিল বন্ধ হৈ গ'ল চেনি মিলৰ পৰা যথেষ্ট টকা উপাৰ্জন হৈছিল সেইটো প্ৰডাকশ্যন কুঁহিয়াৰ খেতি কৰিলে মাটিৰ পৰা কুঁহিয়াৰ ওলালে আৰু সেই কুঁহিয়াৰটো বিক্ৰী কৰি পইচা পোৱা গ'ল হয়নে বা আপোনাৰ এই আমাৰ কাগজ কল আছিল জাগিৰোডৰ কাগজ কলটোৱে আমি ধৰি ল'লোঁ কাগজ কল আছিল আজি কাগজ কল বন্ধ হৈ গ'ল কাগজ কিন্তু আমাক আজিও দৰকাৰ হৈ আছে আমি লিখা পঢ়া কৰি আছোঁ কেৱল লিখা পঢ়া বুলি নহয় অন্যান্য কামবোৰতো কাগজ বহুত দৰকাৰ কিন্তু সেইটো এটা বন্ধ হৈ গ'ল সেইটো কি কয় ইণ্ডাষ্ট্ৰি তেনেহ'লে প্ৰডাকশ্যন য'ৰ পৰা হয় তেনেকুৱা ধৰণৰ ইণ্ডাষ্ট্ৰিবোৰ বন্ধ হৈ হৈ গৈ আছে কিয় বন্ধ হৈছে দুৰ্নীতিৰ গৰাহত পৰিছে মানে সত্যৰ পক্ষত থকা মানুহ নাই কাৰোবাৰ যদি মন গৈছে মই কম সময়তে ধনী হৈ লওঁ মোৰ ওচৰত পাৱাৰ আহিল এই জাগিৰোডৰ যিটো কাগজ কল আছিল তাত সেই কাগজ উৎপাদন কৰা ইণ্ডাষ্ট্ৰিটোত হয় কি এখন বাঁহৰ গাড়ীকে তিনিবাৰ চাৰিবাৰ বিক্ৰী কৰা হয় এবাৰ বিক্ৰী কৰা দেখালে আকৌ চাৰিবাৰ বিক্ৰী কৰা দেখাওঁ অৰ্থাৎ একেখিনি বাঁহকে বিক্ৰী কৰা দেখুওৱা হয় আৰু লগে লগে সেই টকাখিনি কাৰোবাৰ পকেটলৈ যায়গৈ পকেটলৈ গ'লে কি হ'ব কোম্পানী দেউলীয়া হ'বই সেইটো ইণ্ডাষ্ট্ৰি দেউলীয়া হ'বই সেই ইণ্ডাষ্ট্ৰিটো বন্ধ হ'বই অৰ্থাৎ প্ৰডাকশ্যন বুলিবলৈ বৰ্তমান অসমত বহুত কম এনেকুৱা ধৰণৰ থল নথকা নহয় আছে ফিচাৰী ডিপাৰ্টমেণ্ট আছে এগ্ৰিকালচাৰ আছে ছেৰিকালচাৰ আছে এনেকুৱা ধৰণৰ ঢেৰ ডিপাৰ্টমেণ্ট আছে যাৰ দ্বাৰা আমি অসমৰ অৰ্থনীতি ভাল কৰিব পাৰোঁ যেনেধৰণে জনসংখ্যা আজি বাঢ়ি গৈ আছে চীনৰ জনসংখ্যাতকৈ আমাৰ ভাৰতৰ জনসংখ্যা দুপত দুপে বাঢ়ি গৈছে এইটো এটা বৰ ভাল কথা নহয় আৰু আজিৰ যিটো নিবনুৱা সমস্যা এই নিবনুৱা সমস্যা আৰু বাঢ়ি গৈ থাকিব আমাৰ ল'ৰা ছোৱালীয়ে কি কৰিব আমি কি কৰি আছোঁ আমাৰ চাকৰি বাকৰি নাই
প্রোডাকশন করব লাগবে, প্রোডাকশন করলেহে আমার এই অর্থনীতিটা ভাল হব। এটা প্রোডাকশন করবলে তেন ধরনের কোনো কোম্পানি নাই, ভাল কোম্পানি তেন ধরনের, কিন্তু যদি চাকরি দিছে সেই চাকরিব সরকারিভাবে দিছে, তাত আমার রাইজর ধন ইনভেস্টে হয়েছে, তাত প্রোডাকশন বলে বহুত কিবা এটা নাই। গতি মানে কব বিচার ভারতে যেটা চীনক পিছ পেলালে জনসংখ্যার ক্ষেত্র আমি আরো চিন্তিত হয়ে পড়ছো বর্তমান সময়ত। এটা কথা আপনাদের মন করক, জনসংখ্যা বৃদ্ধি হওয়ার লগে নিবনার সংখ্যাও বাড়িছে, আর নিবনুয়া সংখ্যা বহার লগে লগে ইউটিউবারের সংখ্যা বাড়িছে, কারণ চাকরি নাই। আপনাদের এটা নোটিস করব বিভিন্ন ধরনের প্রোগ্রামব আজিকালি ইউটিউবার সকলক নিমন্ত্রণ করে, সেলিব্রিটি হয়ে গেছে, কেনো হয়েছে তেওঁলোকে আসলে করবলতো একো নাই, না চাকরি আছে, না বাকরি আছে, না ভাল কোম্পানি আছে, তেন কি করব, সোশ্যাল মিডিয়াত একটিভ হয়ে গেছে, কারণ সোশ্যাল মিডিয়ার টাকা আর্ন করব পারি, এই কথা সকলে গম পাইছে, আর ময়ও সেই কারণে সোশ্যাল মিডিয়াত যাতে আমার লড়াছলিখিনি একটিভ হয়ে থাকবে পারে, তারপর টাকা আর্ন করব পারে, কারণ আমি যেখানে টাকা আনো বাহিরের আনো, আর সেই টাকাখিন আনিলে ডলার আনিলে আমার ভারতবর্ষের অর্থনীতি সবল হয় যথেষ্ট। গতি মানে কব বিচার আপনার যে ইউটিউবারের সংখ্যা যান বাড়ব, আপনার ভিউজও সিমান আহিব ইউটিউব চ্যানেল, আর যান ইউটিউবার বেশিকৈ বাড়ব সিমান বেশি ভিডিও চাব, কারণ মানে যথেষ্ট ভিডিও চাও এজন ইউটিউবার হিসেবে, আর যখন এন্টারটেইনমেন্ট করে ভিডিও চায় তো চাবই। গতি আপনি নিরাশ হব নালাগে যে আপনার ভিডিওত ভিউজ নাহে বলে, আপনার ভিডিওত ভিউজ আহিব, কারণ পৃথিবীর সর্বশ্রেষ্ঠ জনসংখ্যা ফালৰ পৰা সর্বশ্রেষ্ঠ দেশ হিসাবে আপনার ভারতবর্ষ, গতি গোটাই পৃথিবীর জনসংখ্যার ভিতর ভারতবর্ষের জনসংখ্যাই আটাইতকৈ বেশি, আর তেনেহলে ইউটিউবার সংখ্যা আটাইতকৈ বেশি নহব কিয়, আর বেশি হলে আপনার ভিডিও চাব, আপনার ইউটিউব চ্যানেল চলিব, আপনার ফেসবুকের ভিডিওত ভিউজ আহিব, আপনার ইউটিউবর ভিডিওত ভিউজ আহিব। গতি নিশ্চিন্ত থাকক, আপনি খালি ভালকে একাগ্রতার কাম করক, আপনার টাকা আর্ন হব, আর আপনার ভিডিওত ভিউজ আহিব। মানে আগতেই কৈছো দুটা পার্ট, প্রতিটি বস্তুরে ভাল এটা পার্ট থাকে, বেয়া এটা পার্ট থাকে, মানে ভাল পার্টটু দেখালো আপনার ভিডিওত ভিউজ আহিব, বেয়া পার্টটু দেখালো নিবনুয়া সংখ্যা বাড়িব, আর আমার ইয়াত অরাজক হব, প্রোডাকশন হওয়া কোনো ধরনের এনেকা ধরনের কোম্পানি আমার বিশেষকে অসমত খুব কম। গতি মোর বিষয়বস্তুয়ে আছিল আপনার ভিডিওত ভিউজ কেনেকৈ আহিব এই কথাটো জনার। ঠিক আছে দিয়ক, আজিলৈ ইমানতে সামৰিছো, অন্যটা দিনত অন্যটা ভিডিওলৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ, আজিলৈ ধন্যবাদ।